হেল্ল এণ্ড ৱেলকাম টু এজুকেট জিকে। এজুকেট জিকেলৈ আপোনালোকক স্বাগতম জনাইছো বন্ধু বান্ধৱীসকল। ইতিমধ্যে অসম SSLC পৰীক্ষাৰ ৰিজাল্ট ঘোষণা কৰা হৈছে। যোৱা 15 তাৰিখে ঘোষণা কৰা হৈছিলে এই ৰিজাল্ট আৰু আজি হৈছে 17 তাৰিখ। চ' আজিৰ পৰা আৰম্ভ হৈছে কম্পাৰ্টমেণ্টেল পৰীক্ষাৰ অনলাইন ফৰ্ম ফিল আপ। যিসকল প্ৰাৰ্থীয়ে ফলাফল বেয়া হৈছিল কিবা কাৰণত, তেওঁলোকে আকৌ এবাৰ সুযোগ লাভ কৰিব পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ বাবে। চ' প্ৰথমতে মই আপোনালোকক নটিচখন দেখুৱাই লৈছোঁ আৰু তাৰপিছত কেনেদৰে আগবাঢ়িব লাগিব সেই বিষয়ে আলোচনা কৰিম। চ' বন্ধু বান্ধৱীসকল, এয়া হৈছে নটিচখন। নটিচখনত গোটেইখিনি তথ্য দিয়া আছে কেতিয়ালৈকে চলিব ফৰ্ম ফিল আপ। অনলাইন ফৰ্ম ফিল আপ চলিব 17 মে'ৰ পৰা 31 মে'লৈকে। আনহাতে পৰীক্ষা অনুষ্ঠিত হ'ব 1 জুলাইৰ পৰা 6 জুলাইলৈকে। ফৰ্ম ফিল আপ বিদ্যালয়ৰ পৰা হ'ব, গতিকে বিদ্যালয়ৰ লগত যোগাযোগ কৰিব লাগিব। চেণ্টাৰসমূহো দিয়া আছে ইয়াতে, চেণ্টাৰসমূহৰ নাম মই এইখন নটিচ আমাৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম, তাতে চাই ল'ব পাৰিব। চ' প্ৰতিখন জিলাৰ পৰাই 3টা বা 4টাকৈ এক্সাম চেণ্টাৰ ৰখা হৈছে আগৰ দৰেই। চ' এতিয়া কথাটো হ'ল কোনে কোনে এপ্লাই কৰিব পাৰিব, কোনে কোনে এই পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব। তাৰ বাবে মই আপোনালোকক 2017 চনৰ নটিচখন দেখুৱাইছোঁ, তাতে গোটেইখিনি কথা ভালদৰে উল্লেখ আছিল। চাওক, এইখন হৈছে 2017 চনৰ কম্পাৰ্টমেণ্টেল পৰীক্ষাৰ নটিচ। চ' ইয়াতে এটা কথা লিখিছিলে, চাওক, মুঠ নম্বৰ 170 বা ততোধিক নম্বৰ প্ৰাপ্ত ছাত্ৰ ছাত্ৰীসকলে যিকোনো 3টা বিষয়ৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব। অৰ্থাৎ যিসকল প্ৰাৰ্থীয়ে 170তকৈ অধিক নম্বৰ পাইছে, 170 বা তাতকৈ অধিক নম্বৰ পাইছে, তেওঁলোকে সেই পৰীক্ষা দিব পাৰিব আৰু 3টা বিষয়ৰ পৰীক্ষা দিব পাৰিব মেক্সিমাম। আৰু তাত পাছ কৰাৰ পিছত, এই পৰীক্ষাত পাছ কৰাৰ পিছত চলিত শিক্ষাবৰ্ষতে এডমিশ্যন ল'ব পাৰিব। গোটেইখিনি তথ্য এইটো ফাইলত ভালদৰে দিয়া আছে। মেক্সিমাম 3টা ছাবজেক্টত ফেইল কৰা ষ্টুডেণ্টেহে পৰীক্ষা দিব পাৰিব। অৰ্থাৎ 3টাতকৈ বেছি ছাবজেক্টত ফেইল কৰিলে পৰীক্ষা দিব নোৱাৰিব আৰু 30% পাব লাগিব। অৰ্থাৎ 3খন পেপাৰত অতি কমেও 90 মাৰ্কছ পাব লাগিব। টোটেল মাৰ্ক 180 বা তাতকৈ বেছি হ'ব লাগিব, তেতিয়াহে পাছ হিচাপে ধৰা হ'ব। চ' একেই হ'ব গোটেইখিনি। এইবাৰো আপোনালোকৰ নিজৰ বিদ্যালয়ৰ লগত যোগাযোগ কৰক, চেবাৰ অফিচিয়েল ৱেবছাইটতে ফৰ্ম ফিল আপ কৰিব পাৰিব। ইয়াতে লিংকটো এক্টিভেট হোৱা নাই যদিও অতি সোনকালে হৈ যাব। দ্য পৰ্টেল ফৰ ফিলিং আপ অফ ফৰ্মছ ৰিগাৰ্ডিং SSLC ASM কম্পাৰ্টমেণ্টেল এক্সামিনেশ্যন 2019 উইল বি এভেইলেবল শ্বৰ্টলি। তথ্যখিনি ভাল লাগিলে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, এনেদৰে ছাবস্ক্রাইব কৰি ল'ব আৰু আগলৈ আমাৰ ভিডিঅ'সমূহ পাই থাকিবলৈ কাষত থকা বেল আইকনটো হিট কৰিব। ভিডিঅ'টো মানে শেষ কৰিছোঁ, ধন্যবাদ।